মহিলাগৰাকীৰ নাম নীলাক্ষী চেতিয়া, যি সময়ত বহু যুৱক যুৱতীয়ে কৰ্মসংস্থাপন বিচাৰি বহিৰাজ্যলৈ ঢাপলি মেলিছে, সেই সময়তে নীলাক্ষী চেতিয়াই ঘৰতে উপাৰ্জনৰ বাট সুগম কৰি দেখুৱাইছে অনন্য আদৰ্শ। শিৱসাগৰ বেতবাৰী মৌজাৰ চেঙেলীবাৰী গন্ধিয়া নপাম গাঁৱৰ বোৱাৰী নীলাক্ষী চেতিয়াৰে নিজৰ ঘৰতে এটা চিৰামিল স্থাপন কৰি আত্মসংস্থাপনৰ নিদৰ্শন দাঙি ধৰিছে। পি এম এফ এম ই আঁচনিৰ অধীনত লাভ কৰা 2,00,000 টকাৰ ঋণৰ ধনেৰে মহিলাগৰাকীয়ে চলিত বৰ্ষতে এই মিল স্থাপন কৰি মেলিছিল ব্যৱসায়ৰ পাতনি। নিজৰ ঘৰৰ চোতালতে আৰম্ভ কৰা এই ক্ষুদ্ৰ উদ্যোগত উৎপাদিত চিৰা, কোমল চাউল, পিঠাই এতিয়া স্থানীয় বজাৰ দখল কৰিবলৈ সক্ষম হৈছে। নীলাক্ষী ভোগালীহাল নামেৰে প্ৰজেক্টটো আৰম্ভ কৰিছোঁ। এখন মানে কি সজাগতা সভালৈ গৈছিলোঁ আত্মসহায়ক গোটৰ পৰা। গোটৰ পৰা যাওঁতে মানে তেওঁলোকে মোক মানে কৈছিলে, আপোনালোকে যেনেকৈ কাম কৰি আছে তাৰ ওপৰত মানে অকণমান উন্নত চিন্তাৰে কাম কৰিবলৈ লওক, হয় মেচিনেৰী ল'লে মানে আমি আৰু অকণমান উন্নত হ'ব পাৰিম। সেইবুলিয়ে মই মানে কি পি এম এফ এম ইৰ এটা প্ৰজেক্টত হেৰি নামভৰ্তি কৰিলোঁ আৰু তেওঁলোকে মোক ডি আই চিয়ে সেইখিনি সহায় কৰি দিলে। কিন্তু তাৰপিছতে মই এটা 2,00,000 টকাৰ এটা লোন পালোঁ। সেই লোনটোৰ পৰাই মই এইখিনি এতিয়া আৰম্ভ কৰিছোঁ বৰ্তমান। মালভোগ ধানৰ পৰাই চিৰা প্ৰস্তুত কৰি বজাৰলৈ উলিয়াই দি গ্ৰাহকৰ ব্যাপক সমাদৰ লাভ কৰা নীলাক্ষী চেতিয়াই এই মিল সফলতাৰে চলাই নিবলৈ সক্ষম হৈছে। চিৰাৰ চাহিদা বৃদ্ধি পালে তেওঁ মাজে সময়ে অতিৰিক্ত কৰ্মচাৰী নিয়োগ কৰিবলগীয়াও হয়। সৰহসংখ্যক সময় তেওঁ আৰু তেওঁৰ পৰিয়ালৰ সদস্যসকলেই মিলিজুলি এই মিল চলাই নিয়াৰ লগতে ব্যৱসায় অধিক সম্প্ৰসাৰণ কৰিবলৈ সক্ষম হৈছে। দৈনিক কুইণ্টল হিচাপত চিৰা উৎপাদন কৰা এই মিলৰ দৈনিক সৰ্বোচ্চ উৎপাদন ক্ষমতা 15 টন। বৰ্তমান সৰ্বোচ্চ উৎপাদন ক্ষমতাৰ 1/3 ব্যৱহাৰ হোৱা এই মিলৰ পৰাই মহিলা উদ্যোগীগৰাকীয়ে প্ৰতিমাহে অতি কমেও 20,000-25,000 টকাকৈ উৎপাদন কৰিবলৈ সক্ষম হৈছে। নতুনকৈ স্থাপন কৰা এই মিলৰ উৎপাদিত চিৰাই ৰাইজৰ মাজত ক্ৰমশঃ জনপ্ৰিয়তা লাভ কৰাত অনাগত দিনত এই মিলৰ সৰ্বোচ্চ ক্ষমতা ব্যৱহাৰ কৰি অধিক উপাৰ্জন কৰিবলৈ সক্ষম হ'ব বুলিও আশা প্ৰকাশ কৰিছে উদ্যোগীগৰাকীয়ে। উল্লেখ্য যে এই চিৰা মিলৰ সমান্তৰালকৈ নীলাক্ষীয়ে কোমল চাউল, পিঠা পনা আদিৰ লগতে জলপানৰ ব্যৱসায় নিজৰ ঘৰৰ পৰাই কৰি আহিছে। মই এতিয়া চিৰা আৰু কোমল চাউল কৰি আছোঁ এই মেচিনৰ যোগেদি, আৰু শিৱসাগৰ বিভিন্ন প্ৰান্তলৈ মই যোগান ধৰিছোঁ। আৰু বেছিকৈ কৰিবলৈ মানে আৰু অকণমান সবল হ'ব লাগিব আৰু। এইটো যোগেদিয়ে মানে মই নিজৰ লগতে আৰু 3জনক মই স্বাৱলম্বী কৰি তুলিব পাৰিম বুলি মোৰ বিশ্বাস আছে। লক্ষণীয় যে পূৰ্বে 1 টকাও নিজা উপাৰ্জন নথকা নীলাক্ষীয়ে এতিয়া পৰিয়ালৰ মাহেকীয়া উপাৰ্জনলৈ এক শকত অৰিহণা যোগাবলৈ সক্ষম হৈছে। নিম্ন মধ্যবিত্ত পৰিয়ালটোৰ আৰ্থিক অৱস্থা এতিয়া ক্ৰমশঃ সলনি হ'বলৈ ধৰিছে। ঋণৰ ধন সঠিকভাৱে ব্যৱহাৰ কৰাৰ লগতে নিজা শ্ৰম একাগ্ৰতাৰ বাবেই নীলাক্ষীয়ে লাভ কৰিছে সফলতা। মুখ্যমন্ত্ৰী মহোদয়ক মই বিশেষভাৱে ধন্যবাদ দিছোঁ, কাৰণ এতিয়া এই আঁচনি যোগেদিয়ে যাতে আমি বেংকৰ পৰা এইখিনি লোন পাই পিনিয়ে আগবাঢ়ি যাব পাৰিছোঁ। এইটো ক্ষেত্ৰত মানে সকলোকে মই ক'ব বিচাৰোঁ যে মানে আঁচনি ধনবিলাক চৰকাৰে সঠিকভাৱে দিয়ে, কিন্তু মানুহে সঠিক সময়ত সঠিকভাৱে ব্যৱহাৰ নকৰাৰ কাৰণে বেংকে মানে বিশ্বাসত ল'ব নোৱাৰে। সেইকাৰণে বেংকে মানে বহুত মানুহক এতিয়া লোন দিবলৈ ভয় কৰে, কিন্তু আমি এতিয়া সঠিক ব্যৱহাৰ কৰিছোঁ কাৰণে চাগে আগবাঢ়ি যাব পাৰিম বুলি বিশ্বাস আছে। নীলাক্ষী এতিয়া যেন ইতিবাচক পৰিৱৰ্তনৰ আন এক নাম। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্টছ লোকেল 18।